সকল আজি যাবলৈ ওলাইছোঁ আহতগুৰি। আহতগুৰি যিহেতু আজি মহৰ যুঁজ 1 তাৰিখ মাঘৰ, গতিকে আমি তাত যাম। মোৰ লগত আছে এজন সহপাঠী, গতিকে তাত গৈ আমি ভিডিঅ'টো দেখাই আছোঁ। তো বলক। বৰ্তমান আমাৰ ৰহা পালোহি, এতিয়া আমি সোঁহাতেৰে যাম আহতগুৰি। তো বলক। এইখিনিতে এটা কথা কওঁ, ঘূৰি আহোঁতে মই আপোনালোকক আমাৰ যিটো ৰহাৰ গড়, বিখ্যাত যিটো গড় জোঙাল বলহু, সেইটো দেখাবলৈ চেষ্টা কৰিম অলপ অলপকৈ। আৰু যিটো আহতগুৰিত ভেলাঘৰ বনাইছিলে কৰোণাই যি আতংক সৃষ্টি কৰিছিল, তাৰ এটা প্ৰতিচ্ছবি দাঙি ধৰিছে তেওঁলোকে। গতিকে সেই ভেলাঘৰটো আমি আপোনালোকক অলপ হ'লেও দেখাম, গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। বৰ্তমান আমি গেটখন পালোহি আৰু এতিয়া আমি সোমাই গৈ আছোঁ ভিতৰলৈ আৰু ফিল্ডত যাম। মহৰ যুঁজ আপোনালোকক দেখাম, যদিও মহৰ যুঁজ দেখাবলৈ নোৱাৰোঁ কিন্তু মহ দেখাম, গতিকে আপোনালোকে চাই থাকক। আৰু দেখিবলৈ পাইছে মানুহৰ সমাগম, গতিকে মানুহ বহুত হ'ব যেন লাগিছে মোৰ মতে, গতিকে যাওঁ কি হয় আপোনালোকেও চাই থাকক। আমি বৰ্তমান আমি স্কুটি লৈ আহিছোঁ, গতিকে আমি স্কুটিখন এঠাইত থৈ যাওঁ, টিকট কাটিব লাগিব, গতিকে এঠাইত থৈ পেলাই আমি মহৰ যুঁজ চাবলৈ যাওঁ, গতিকে চাই থাকক। গতিকে আমি বৰ্তমান গাড়ীখন চাইড কৰি ৰাখিছোঁ ইয়াতে। এয়া দাদাই কিবা টিকট লৈছে, যি দাম কৰেও ভাল চান্স লৈছে দেই। হ'ল, মানুহ বহুত, গতিকে চাই থাকক ভিডিঅ'টো। সকলোৱে নৃত্য পৰিৱেশন কৰি আছে ঢোল বজাই বজাই, গতিকে চাওক। এই মজা মজা সৰু পোৱালীবিলাকৰ কাৰণে এইটো কি বস্তু? এইটো চকৰি অনা হৈছে, গতিকে ইয়াত খেলি আছে বহুতে। হ'ব বা চৰি আহিব পাৰে নেকি? বেলেগ জমনি কিবা কিবি ওলাইছে ইয়াতো দেই। অ, ড্ৰাইভ এটা মাৰি দিয়া ভাইটি, ড্ৰাইভ এটা মাৰি দিয়া। অ, মজা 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 মজা। হ'ব দিয়া, লাগি থাকা, বঢ়িয়া বঢ়িয়া। এয়া দেখা পাইছে এওঁলোকে ঢোল বজাই আনন্দ কৰিছে মহৰ গোৱালসকলে। আৰু এয়াই হৈছে প্ৰথমখন মহৰ যুঁজ আহতগুৰি। মাঘৰ 1 তাৰিখে ইয়াত সদায় এনেকৈ পালন কৰা হয়, গতিকে চাই থাকক। আমি মহৰ যুঁজ দেখুৱাম আপোনালোকক, বলক।
মানুহৰ যথেষ্ট ভিৰ গতিকে মই ভালকৈ দেখাবলৈ নোৱাৰিম গতিকে আপোনালোকে চাওক মই দেখাবলৈ চেষ্টা কৰিম বন্ধুসকল এয়াই হৈছে আহতগুৰি প্ৰথমখন মহৰ যুঁজ গতিকে আপোনালোকক যিমান পাৰোঁ দেখালোঁ এতিয়া আমি সময় বহুত হ'ল গতিকে ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু যাওঁতে আপোনালোকক যিটো ভেলাঘৰ আৰু আমাৰ ৰহাৰ গড় সেইটো দেখাম আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু বাৰপূজীয়াটো আমাৰ তিৱা বিহু আছে তাৰো অকণমান দেখাম গতিকে লাষ্টলৈকে ভিডিঅ'টো চাই থাকক বন্ধুসকল আমি ভেলাঘৰটো পাইছোঁহি গতিকে তোমালোকে চাই থকা ভিডিঅ'টো লাষ্টলৈকে চাবা দেখা পাইছে আমি ভেলাঘৰটো পালোহি গতিকে ভেলাঘৰটো চাওক ধুনীয়াকৈ সুন্দৰকৈ বনাইছে তেওঁলোকে গতিকে বলক আগত গড় আছে গৰু দেখা বৰ্তমান আমি আহি আহি ৰহাৰ জোঙাল বলহু গড় পালোহি গতিকে চাওক ইয়াৰ পৰিৱেশটো খুব সুন্দৰ পৰিৱেশ গতিকে আপোনালোকেও কেতিয়াবা আহিব পিকনিক খাব পাৰিব ইয়াত গতিকে আহিব সঁচাই বহুত ভাল লাগে গতিকে চাওক মই আজি বিশেষভাৱে ভিতৰত সোমাব নোৱাৰিম গতিকে বেলেগ এদিন আহিলে মই ইয়াৰ ভিডিঅ' বনাই দিম গতিকে চাওক আজি আৰু আগত আছে আমাৰ বাৰপূজীয়াতে তিৱা বিহু এখন গতিকে তাৰো অলপ দেখাম যদিহে মই পাওঁগৈ বহু দূৰ আহি আহি বৰ্তমান আমি ৰহা পালোহি গতিকে ৰহা পাই খন্তেক সময়ৰ পিছতে আমি বাৰপূজীয়া পাম মোৰ ঘৰ বাৰপূজীয়াতে গতিকে আমি স্কুটিখন ৰাখি খোজেৰে যাম গতিকে চাওক আমাৰ তিৱা বিহু পৰম্পৰাগতভাৱে থলুৱা যিবিলাক বিহু সংস্কৃতি সেইবোৰ দেখাবলৈ চেষ্টা কৰে গতিকে চাওকচোন গতিকে বন্ধুসকল চাওক এনেদৰে আমাৰ বাৰপূজীয়াত প্ৰতি বছৰে মাঘৰ এক তাৰিখে পৰম্পৰাগতভাৱে এই অনুষ্ঠানটো পালন কৰে ইয়াত সকলোৱে অংশগ্ৰহণ কৰে কণ কণ ভাইটি ভণ্টিসকল ডেকা বুঢ়া সকলোৱে একগোট হৈ এই বিহুটো অনুষ্ঠান কৰে গতিকে আপোনালোকে মাঘৰ এক তাৰিখে যদি চাবলৈ বিচাৰে প্ৰতি বছৰে আহিব পাৰে আৰু তিনি তাৰিখে মাঘৰ তিনি তাৰিখে এই ফিল্ডতে এখনি মহৰ যুঁজ খেল প্ৰতিযোগিতা আৰম্ভ কৰিছে গতিকে যদি চাবলৈ বিচাৰে সকলোৱে আহিব সঁচাই খুব সুন্দৰ সুন্দৰ লাগিছে গতিকে চাওক মোৰ আহি পোৱাত অলপ দেৰি হ'ল গতিকে মই ফাৰ্ষ্টৰ পৰা ভিডিঅ' দিব নোৱাৰিলোঁ যিহেতু এইটো অন্তিম বিহু গতিকে মই শেষৰ ভিডিঅ'টোকে আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ
এয়া দেখিবলৈ পাইছে মেজিত জুই জ্বলোৱা হৈছে। গতিকে চাওক আপোনালোকে সকলোৱে একেবাৰে শেষৰ সময় এয়া শেষৰ পৰ্যায়, গতিকে চাওক আনন্দৰে ভৰপূৰ সকলো মানুহৰ মন, গতিকে চাওক। আৰু এইখিনিতে কওঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিল ক'ব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি কোনোবাই মোৰ চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে ওচৰতে থকা টিলিঙা বটনটো খটং খটংকৈ প্ৰেছ কৰি দিব। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।